হেল্ল' ভিউৱান মই প্ৰিয়ামী গগৈ মোৰ অন্যটি ভিডিঅ'লৈ আপোনালোকক বনাবৰ স্বাগতম জনাইছোঁ আজি মই আকৌ আপোনালোকৰ মাজলৈ লৈ আহিছোঁ সফ্ৰবৃত্তি পৰীক্ষা প্ৰতিভা সন্ধানী পৰীক্ষা আদিৰ দৰে দুহেজাৰ পঁচিছ চনত যিকোনো বৃত্তি পৰীক্ষাত অহাৰ সম্ভাৱনা থকা অসমীয়া সাহিত্যৰ ওপৰত কেইটামান অতি গুৰুত্বপূৰ্ণ প্ৰশ্নোত্তৰ আৰু আপোনালোকে যদি সফ্ৰবৃত্তি পৰীক্ষাৰ আগৰ ভিডিঅ'কেইটা নাই চোৱা তেন্তে ডেছক্ৰিপশ্যনত লিংক দিয়া আছে চাব বুলি আশা কৰিলোঁ তেন্তে বলক দেৰি নগৰ ভিডিঅ'টো আৰম্ভ কৰোঁ ডাবঘোষাৰ ৰক ক'ত ইয়াৰ শুদ্ধ উত্তৰটো হৈছে কাধৱদেৱ মহাভাৰতৰ অসমীয়া ভাগদী কোনে কৰিছিল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে গ ৰাম সৰস্বতী বিৰি জীয়ৰীদাবৰ উপন্যাসখনৰ ৰচক ক'ত ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ঘ ৰজনীকান্ত বৰদলৈ অসম সাহিত্য সভাৰ প্ৰথম প্ৰধান সম্পাদক কোন আছিল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ঘ শৰৎচন্দ্ৰ গোস্বামী অসম সাহিত্য সভাৰ প্ৰথম অধিৱেশনখন কেইবাঞ্চ চনত আৰু ক'ত অনুষ্ঠিত হৈছিল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে খনৈছশ সোতৰ চনত শিৱসাগৰত জোনাকীৰ প্ৰথম সম্পাদক ক'ত আছিল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে গ চন্দ্ৰকুমাৰ আগৰৱালা আছাম বন্ধু নামৰ বাহেকীয়া আলোচনীৰ প্ৰথম সম্পাদক ক'ত আছিল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে গ গুণাভিৰাম বৰুৱা কথা গীতাৰ ৰচক কোণ ইয়াৰ শুদ্ধ উত্তৰটো হৈছে খ ভট্টদেৱ অসমীয়া সাহিত্যৰ আধুনিক যুগৰ প্ৰথম উপন্যাসখনৰ নাম কি ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ক ভানুমতী অসমীয়া ভাষাত কোনে ৰামায়ণ ৰচনা কৰিছিল ঘ মাধৱ কন্দলী ষষ্ঠীবিদ্যাৰ নৱ কণ্ঠৰ ৰচক কোন ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ঘুকুমাৰ বৰকাইথ শংকৰদেৱৰ প্ৰথম কাব্যগ্ৰন্থখনৰ নাম কি ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ক হৰিশ্চন্দ্ৰ উপাখ্যান প্ৰথম অসমীয়া দৈনিক বাতৰি কাকতখনৰ নাম কি ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ক দৈনিক বাতৰি কোনে প্ৰথম শংকৰদেৱতা লাভ কৰিছিল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ক কীতেনাথ হাজৰিকা কোৎস গ্ৰন্থকাৰক অসমীয়া সাহিত্যৰ ৱাল্টাৰস্কট বোলা হয় ইয়াৰ উত্তৰটো হৈছে খ ৰজনীকান্ত বৰদলৈ প্ৰথম অসমীয়া মহিলা আলোচনীখনৰ নাম কি ইয়াৰ শুদ্ধ উত্তৰটো হৈছে খৰ জেউতি বৰুৱা কোন বিখ্যাত উত্তৰটো হৈছে গৰিঞ্চি কুমাৰ বৰুৱা শিলভদ্ৰ কোন বিখ্যাত ব্যক্তিৰ জন্মনাম ইয়াৰ শুদ্ধ উত্তৰটো হৈছে খেৱতী মহন দত্ত চৌধুৰী পিতা পুত্ৰ নামৰ গ্ৰন্থৰ গ্ৰন্থকাৰ কোন ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ভ হোমেন বৰগোহাঞি অন্তৰিপৰ ৰচক কোন ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ক ভবেন্দ্ৰনাথ শইকীয়া কোনে ভূপেন হাজৰিকাক সুধাকণ্ঠ উপাধি প্ৰদান কৰিছিল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ঘ অতুল চন্দ্ৰ হাজৰিকা দুহেজাৰ চৈধ্য চনত কোনে শংকৰদেৱ বঁটা লাভ কৰিছিল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ঘ কনকচেন ডেকা কোনে প্ৰথম অসম উপত্যকা সাহিত্য বঁটা লাভ কৰিছিল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে খ ভবেন্দ্ৰনাথ শইকীয়া বামনী ৰয়ম গোস্বামীয়ে কোনখন উপন্যাসৰ বাবে সাহিত্য অকাডেমী বঁটা লাভ কৰিছিল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ক বামৰেধৰা তৰোৱাল কলিকতা বিশ্ববিদ্যালয়ত কেতিয়া অসমীয়া বিভাগ স্থাপন কৰা হৈছিল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ক ঊ ঊনৈশ আঠত্ৰিশ চনত কোট অসমীয়া উপন্যাসৰ অনুবাদ ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ক বা কাম আজিৰ ভিডিঅ'টো ইমানেই ভিডিঅ'টো চাই কেনে পালে কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব ধন্যবাদ